নমস্কাৰ, মই অসমীয়া বোৱাৰী কবিতা। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। চাওকচোন ভিডিঅ'টো চাই কেনেকুৱা পায়। মই আজি ডিচেম্বৰ মাহৰ পৰা নলবাৰীত এটা ঘৰ বনাইছোঁ। মই সেই নলবাৰীতে আছোঁ, মিস্ত্ৰীৰ লগত মিস্ত্ৰীৰ কাম কৰি আছে। কিন্তু তাৰ মাজতে আজৰি সময়ত মইনো কেনেকৈ কটাইছোঁ সময়খিনি, এয়া চাওকচোন কি বনাই আছোঁ। এয়া কুশ্বন বনালোঁ, এইটো এটা, তাৰপিছত এইটো এটা, তাৰপিছত এইটো এটা, এই তিনিটা কুশ্বন বনালোঁ। সেইখিনি সময়ত গধূলি যেতিয়া মই মিস্ত্ৰীৰ ঘৰত যায় তেতিয়া মই সেইখিনি সময়ত এইবিলাক কাম কৰি থাকোঁ, কাৰণ মই অকলে আছোঁ ইয়াতে। তাৰপিছত তাৰপিছত এইকেইটা বেগ বনালোঁ, এইটো এটা বেগ, এইটো এটা, 10টামান বনাইছিলোঁ। তাৰে বাকীকেইটা নিলে, এয়া দেখা পাই পচন্দ হ'ল হোৱা কাৰণে এনেকৈ বাকীকেইটা লৈ গ'ল। এয়া এই তিনিটা থাকিল, আৰু এটা আছে, এইটো কমপ্লিট হোৱাই নাই, গাঁঠাই আছে, চেইনো লগোৱা নাই, ফিটাও লগোৱা নাই, সেইটো এনেকৈ আছে। এইকেইটা বেগ বনালোঁ। তাৰপিছত আৰু এয়া এইটো কৰচিছ কাপোৰৰ, এয়া বনালোঁ। যেতিয়াই মই সময় পাওঁ তেতিয়াই মই মানে এইবিলাক কিছুমান বস্তু কৰি ভাল পাওঁ। এইকেইটা বনালোঁ, এয়া বনালোঁ। তাৰপিছত এইটো এটা বনালোঁ, এইটো এটা, এইকেইখন ডাইনিঙত পাৰি থোৱাৰ কাৰণে এইকেইখন বনাইছোঁ, ডাইনিঙত পাৰ কাৰণে। আৰু এইটো বনাইছোঁ বেগৰ কাৰণে, এনেকৈ বেগ বহুতকেইটা আগতে বনাইছোঁ, সেইকাৰণে এইখিনিত একো ডিজাইন দিয়া নাই। ইয়াৰ ভিতৰত কাপোৰো লগাই দিছোঁ, এইটো মানে এনেকৈ জপাই দি, এনেকৈ আজিকালি ক্লিপ কিনিব পাৰে, ইয়াতে ক্লিপ মাৰি দিলে। এইটো এটা বেগ, এইটো চাইড দুটা, এই চাইড দুটা এনেকৈ এইটো চাইড দুটা চিলাই কৰি দিব লাগিব, তাৰপিছত এনেকৈ ক্লিপটো মাৰি দিব লাগিব। এইটো এটা এনেই নতুন ডিজাইনৰ বেগ, আৰু এনেকুৱা বেগো মই বহুত বনাইছোঁ। এইখিনি মই বনালোঁ। তাৰপাছত আৰু দুটা কুশ্বন বনাইছোঁ অলপ আনকমন, এয়া এই দুটা কুশ্বন বনাইছোঁ। এইটো কুশ্বন কাভাৰ, ভিতৰত কুশ্বনটো দি পেলাই এইটো কাভাৰত বনাইছিলোঁ, এয়া সৰু সৰু কাভাৰত বনাইছিলোঁ এই দুটা। এইটো এটা, আজৰি সময়খিনিত মই এইখিনি কাম কৰিছোঁ, সেয়ে আপোনালোকক অলপ শ্বেয়াৰ কৰিছোঁ এইখিনি যে মই বনাইছোঁ, কিনো কৰি আছিলোঁ এই দুমাহ তিনিমাহত, এইখিনিয়ে বনাই আছোঁ। এইখিনি আপোনালোকক শ্বেয়াৰ কৰি দেখুৱালোঁ, কেনেকুৱা পাই জনাব, যদি ভাল পায় ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাৰণ বহুত ব্যস্ততাৰ মাজত মই কেতিয়াবা এনেকৈ ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰোঁ। যেতিয়া সময় পাওঁ কিছুমান বস্তু বনাই থওঁ, সেয়েহে আপোনালোকৰ ওচৰত দেখালোঁ। যদি ভাল পায় চাব, আৰু নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব। গোটেইখিনি দেখালোঁ, চাব। নমস্কাৰ।